हेलो एवरीवन बरनाली सरू पाकघरলৈ আজি বনাবলৈ লৈছো নাকি টেঙা এয়া চাওক মই নাকি টেঙা ইয়াতে এক মুঠা তুলি আনিলো আৰু আজি মই নাকি টেঙা বনাবলৈ লৈছো সৰু সৰু বৰলি মাছৰ সৈতে এয়া চাওক মই প্ৰথমতে মাছখিনি ভাজি লম আৰু মই টেঙা পাতখিনি সৰু সৰুকৈ কাটি লম টেঙা পাতখিনি সৰু সৰুকৈ কাটি লৈছো এনেকৈ কাটি ললো আৰু মোৰ মাছখিনিও ভাজা হৈ গ'ল মই এতিয়া মাছখিনি নমাই লম তেল দিলো আৰু এতিয়া পিয়াজ দি দিলো এতিয়া মই পাতখিনি দিম আৰু মোৰ পিয়াজখিনি ভাজা হৈ গৈছে মই এতিয়া টেঙা পাতখিনি দিছো মই প্ৰথমতে টেঙাৰ পাতখিনি ভাজি ললো আৰু এতিয়া এড কৰিছো পৰিমাণ অনুসৰি নিমখ মই 1.5 চামুচ এড কৰিছো হালধিৰ গুড়ি এড কৰিছো 1 চামুচ আৰু মই এইখিনি শিলৰত বাটি ললো মই ইয়াত লৈছো 2টা নহৰু 4টা শুকান জলকীয়া আৰু এটা পিয়াজ মই এইখিনি শিলৰত বাটি ললো এইখিনি মই এতিয়া এড কৰিছো মই অলপখিনি পানী এড কৰিছো জিৰাৰ গুড়ি এড কৰিছো আধা চামুচ আৰু এতিয়া মই এইখিনি ভালকৈ ভাজি লম আৰু এতিয়া মই এড কৰিছো পানী আৰু এতিয়া মই অলপ চাউলৰ গুড়ি পানীৰে সৈতে গুলি মই ইয়াতে এড কৰিম সবজিখিনিত আৰু মই চাউলৰ গুড়িখিনি এনেকৈ গলি লৈ এড কৰিছো আজি মই বনাইছো নাকি টেঙা পিঠালি সৰু মাছৰ সৈতে আৰু এতিয়া মই মাছখিনি এড কৰিম আৰু চাউলৰ গুড়িখিনি এড কৰাৰ পিছত এইখিনি লাৰি থাকিব লাগিব নহলে চাউলৰ গুড়িখিনি লাগি ধৰিব তলত আৰু এতিয়া মই মাছখিনি দি দিছো আৰু মাছখিনি দিয়াৰ পিছত মই এইখিনি 2 মিনিট উতলি লম আৰু মোৰ টেঙা পিঠালিখিনি উতলিছে এয়া চাওক আৰু হৈ গ'ল মোৰ আজি নাকি টেঙা পিঠালি সৰু মাছৰ সৈতে মই এতিয়া গেছটো বন্ধ কৰি দিম এয়া চাওক হৈ গ'ল তো বন্ধুসকল আপোনালোকে কোনে কোনে নাকি টেঙা পিঠালি খাই পোৱা নাই ঘৰত বনাই টেষ্ট কৰি চাব আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব কমেন্ট কৰিব আৰু সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব
ধন্যবাদ।